হয় মুকুতা ছবি ব্ৰজেন্দ্ৰ পৰিচালক আছিল তাত এটা সিচুয়েশ্যন এনেকুৱা ধৰণৰ এটা গীত দৰকাৰ হ'ল হওঁতে ক'লে যে কি কৰা যায় এইটো কি গীত দিয়া যায় এই গীতটো আচলতে আমাৰ মায়ে গাইছে মা গায়িকা নাছিল কিন্তু ঘৰত কাম কৰি থাকোঁতে কাম বন কৰি থাকোঁতে গুণগুণাই থাকে তেতিয়া এইটো গীত আমি শুনি মনত ৰাখিছিলোঁ লিখি ৰাখিছিলোঁ এই গীতটো যেতিয়া বজাই ক'লে এইটোৱে খাপ খাব দেচোন লগাই দে কি হয় চাওঁ আৰু এইটো পুৰা 1970 ৰেকৰ্ড কৰা হৈছিল এতিয়াও এইটো এইটো ছুপাৰ হিট গীত বুলিয়ে মানে অসমত এতিয়ালৈকে এইটো ছুপাৰ হিটেই হৈ আছে সেইকাৰণে মই এই গীতটো গাব খুজিছোঁ তারো সঙ্গে কিন্তু না যায় কিন্তু মহামুনি প্রাণ গোপাল
এটা এই গীতটো মই ভাল পাওঁ নিজে আপোনালোকে ক'ব নোৱাৰোঁ বহুতেতো শুনিছে আৰু বিশেষকৈ মোৰ সহদৰ্ক অগ্ৰণীৰ আবি আমি আবিৰ বুলিয়ে মাতোঁ গুৱাহাটীত আবিৰ শুনিছেতো গান জানো আবিয়ে কৈছে ভাল গান আছে গাওঁ আমি মই ভাল পাওঁ আপোনালোকে ক'ব নোৱাৰোঁ ভাল পায় নাপায় পাব বুলিয়ে বিশ্বাস মই নিজে বেছি ভাল পাওঁ কাৰণে এই গীতটো গাবলৈ Bar